বৰ ঘৰটো ভাঙিব লাগিব আপাই, বহুত দিন হ'ল চোৱাবলৈও সেই খেৰকেইটা আনিবলৈও পইচা নাইকিয়া হৈ আছিলে। এতিয়া আমাৰ ছোৱালীজনীয়ে চাকৰি বাকৰি পাইছে, দৰমহা পালে এইবোৰ ভাঙি পেলাব লাগিব আৰু। পচি গৈছিলেগৈ আৰু নোৱাৰো দেই, এই খেৰবোৰ পচি পচি গোটেইখন এই টুপটুপকৈ পানী পৰা বৰষুণ দিলে বৰ দিগদাৰ হৈছিলে আৰু। এতিয়া এইবোৰ চব সেই আঁতৰাই কৰি এইখিনিতে পকাকৈ হ'লেও কিবা এটা হ'লেও বনাব লাগিব আৰু। লিপি লিপিও কৈছে বাৰু পকাকৈ বনাম বুলি। যোৱা বুলি সেই ধুমুহা বতাহ আহোঁতে বহাগত বৰদৈচিলা আহোঁতে গোটেই একদম উৰুৱাই লৈ গুচি গ'ল নহয় পায়, গোটেই একদম উপচা নাই আৰু, গোটেই ভিতৰতো পানী দুনি পৰিছে। তেতিয়াই এইবোৰ হেৰি চোৱাইছিলোঁ, সেই খেৰ চেৰি পেলাই বহুত দিন হৈ গ'ল আৰু, এক বছৰ হ'ল আৰু পচি গৈছে গোটেই। অ' খুইদেউ কি কৰি আছে? অ' বগাই কি মন কৰি আহিলি? আজি আৰু নহা মানুহ আহিছা আৰু দেই আমাৰ ঘৰলৈ ভৰি দিবলৈ নহয়, কি দৰকাৰত আহিলি হেনে? তেনেকেনো কেলৈ কয় খুইদেউ, মই হেৰি আহিবলৈ তেনেকৈ সময় নাপাওঁ কাৰণেহে এই কাম এটাতহে আহিছিলোঁ পাই। কি কাম কচোন ক, বল ভিতৰতে বহিবি। এই হেৰি আপোনালোকৰ ছোৱালীকেইজনীলৈ সেই দৰা দুটা দেখুৱাওঁ বুলি ভাবিছোঁ, আমাৰ ৰিলেটিভেই হয়, অৱস্থা পাতিও ভাল, বিজনেছ কৰে, তাকে হেৰি সুধিবলৈ আহিলোঁ, দিবনে বাৰু ছোৱালীকেইজনী, বিয়াৰ বয়সো হ'ল আৰু। আই ঐচা, কালিলৈকে যিটো মানুহে আমাৰ ঘৰত ভৰি দিবলৈ নাহ, মোৰ ছোৱালীকেইজনী এতিয়া চাকৰি পৰা দেখি একদম দৰা দেখাব পৰা হৈ গ'লি, সম্পৰ্কীয় মানুহ হ'লে তহঁতৰ নিচিনা মানুহ দেখা নাই দেই। হেৰি খুইদি আপুনি তেনেকৈনো কেলৈ কয়, মই কিবা ভালৰ কাৰণেহে কৈছোঁ, এনেও ছোৱালীকেইজনী বিয়া দিবই লাগিব। বিয়া দিব লাগিব বুলি ময়ো জানো, বয়সনো হৈছে কেইটাহঁতৰ 25 বছৰ হৈছেহে, আৰু সেই কালি পৰহি চাকৰিটো পাইছে, এতিয়া চাকৰি কৰি ঘৰত অলপমান ঠিক ঠাক কৰিহে বিয়া হ'ব তহঁতি, আৰু সেই বিয়া হোৱাটো একদম দেৰিকৈহে ভাবিছে, আমি সেই বুঢ়া বুঢ়ী অকল থাকিম নি ঘৰখনত, আগতে হ'লে পাত্তাই নিদিওঁ আমাক, এতিয়া ছোৱালীকেইজনী চাকৰি পালত একদম সেই হেৰি কৰিব খুজিছ, বিয়া পাতি নিব লাগে, খুব চিনি পাওঁ তহঁতৰ নিচিনা লোভীয়া মানুহবোৰ। ভালৰ দিন গ'ল আৰু দেই, কাৰোবাৰ কাৰণে ভাল কিবা এটা কৰিবলৈ আহিলে কথাহে শুনিবলগীয়া হয়, কথাবোৰ কেনেকৈ কৈছে? চবকে বুৰ্বক বনাব পাৰিবি, আমুক কাকলিক নোৱাৰ, তহঁতৰ নিচিনা মানুহৰ কথা চব জানো, আঁতৰ দিনৰ পৰা চিন্তা নহ'ল মোৰ ছোৱালীকেইজনীৰ কাৰণে, দৰা এটা দেখাবলৈ নহ'ল, চাকৰিটো জাহাই পালে আই ঐচা, ইটো পইচা সিটো মানুহ আহিবলৈ লৈছে আৰু দৰা দেখাবলৈ। চক দে খুইদি, মই ইয়াত আপোনালোকত কাজিয়া লাগিবলৈ অহা নাছিলোঁ আকৌ, মই বোলো সেই চাকৰি বাকৰি পাইছে ভাল ছোৱালী, এই আমাৰ ঘৰফালৰ সেই সম্পৰ্কীয় ল'ৰা দুটালৈকে লৈ যাওঁ সেইবুলিহে আহিছিলোঁ, ধনী ধনী মানুহ, আপোনালোকৰ ছোৱালীকেইজনী কালেই ভাল হ'লহেঁতেন, আপুনি যেতিয়া আৰু মন নকৰে নাই ইমান বেয়াকৈ নক'ব পাই। হ'ব হ'ব, ইমান যদি তাই সেই আমাৰ ছোৱালীকেইজনীৰ কথা চিন্তা কৰিলিহেঁতেন আগতেই দেখালিহেঁতেন ল'ৰা, জাহাই চাকৰি পালে তাহাই একদম আহিছা, নিদিওঁ মই ছোৱালী যা, ভাল ল'ৰালৈ দিম, নিজে চাই চিতি দিম। আজিকালি দুনিয়াখনৰ মানুহ যে ভাল কিবা এটা কৰিবলৈ ল'লে বেয়াটোহে দেখেগৈ, দেখিছা দেখিছা এই মানুহবোৰ একদম মানে পইচা লোভীয়া জাত, আগতে হ'লে ছোৱালীকেইজনী সেই কোনেও দৰা এটা নেদেখায়ও, ভাল ল'ৰা এটা আহিলেও ভঙাইহে নিনিয়েহে কোনেও, আৰু এতিয়া সেই চাকৰি পালে একদম, এতিয়া ইটো পিছত মানুহ সুধিবলৈ আহি আছোঁ, কালিও আহিছিলে জখলা ভাই বোলে এনেকৈ তেনেকৈ দৰা দেখাব পাৰিম বোলে আপোনালোকৰ ছোৱালীকেইজনী, আমাৰ বোলে সেই মামাৰ ঘৰ ফালৰ, আৰু চা চা বোলো চব যা বুলি আমাক নালাগে দৰা দেখাব বোলো, কেৰেকা চাহপানী এটোপাহে খাবলৈ মন গৈছে, দেখিবলৈ মন নাযায় মানুহখন, ইটো পিছত সিটো আহি আছে, আৰু এইচ কাক বকি আছ হয়নে, মুখ চুখ ফুলাই একদম ভূৰ ভূৰাই আছ যে, এই নকবি আৰু বগী মাই, এতিয়া সেই মানুহ এটা আহিছিলে বগাই বুলি কয়, আমাৰ সেই ফালে যেনিবা ধনী মানুহ আৰু, কোনো দিনে ভৰি দিবলৈ নাহে আমাৰ ঘৰত, এতিয়া ছোৱালীকেইজনী চাকৰি পালে বুলি গম পাই দৰা দেখাবলৈ আহিছিলে, খেদিলোঁ মই, হৰি হৰি আৰু দেই, ভালেই কৰিলি খেদিলি, অত্তৰ দিনৰ পৰা সেই দিপি লিপি দৰা এটা কোনো নেদেখায়, এই চাবলৈ আহিলেও ভাঙে, এতিয়া সেই চাকৰি পৰা দেখি একদম চবকে সেই দৰা দেখাব লাগে, এতিয়া এইবোৰ মানুহ, এইবোৰ মানুহ একদম মানে কৈছোঁ নহয় পইচা লোভিয়া যা, ভালেই কৰি খেদিলি, পিছৰ দিনেও ভাল নাপাব সিহঁতি, পাবচোন মোৰ ছোৱালীয়ে ভাল নাপাব, ভাল ভাল ছোৱালী সিহঁতি চাকৰি কৰিব, এতিয়া ঘৰতে ঠিক ঠাক কৰি লওঁ, ধুনীয়াকৈ বিয়া দিব লাগিব দুইজনীকে আৰু, নিজে চাই বৈ ধুনীয়াকৈ ভাল লালে দিম। মা কোনোবা আহিছিলে নেকি? অঁ আহিছিলে, বগাই আহিছিলে, আহি পেলাই তহঁতৰ বিয়াৰ কথা কৈ আছেহি, আগতে হ'লে একদম সেই আমাৰ ফালে ঘূৰিও নাচায় আমাক মানুহ বুলিয়ে নুকুছে, এতিয়া তহঁতি চাকৰি পেলাই দৰা দেখাবলৈ আহিছিলে, মই কিন্তু ভালকৈ নক'লোঁ দেই, একদম দমভালি মাৰি কথা ক'লোঁ গুচি গ'লগৈ, মই এনেও এতিয়া বিয়াৰ কথা ভবা নাই, এতিয়া চাকৰিটো পাইছোঁহে, ঘৰখনৰ কথা চিন্তা কৰিবলৈ আছেই, বহুত কাম আছে আৰু। কিমান ভাল ছোৱালী দেখিছেনে, কিমান লক্ষী ছোৱালী, ঘৰখনৰ কথা ভাবিছে, চাকৰি পাই সেই দৌৰ মাৰিবলৈ বিচাৰি থকা নাই নহয় এনেৰ নিচিনাকৈ, এই কওকচোন বাৰু
মা দেউতাহঁতে ইমান কষ্ট কৰি পঢ়ালে, সিহঁতে ডাঙৰ দীঘল কৰিলে, এতিয়া আৰু চাকৰিটো পাই গুচি গ'লেহে হ'ব আৰু। মাহঁতক ভালদৰে ঘৰ চৰ এটা বনাই চব থান ঠিক কৰিহে আৰু বিয়া হ'ম বুলি ভাবিছোঁ। তহঁতৰ এপইণ্টমেণ্ট লেটাৰ কেতিয়া আহিব? আহিব আহিব মা, এই অহা শুক্ৰবাৰে চবকে এপইণ্টমেণ্ট লেটাৰ দিব আৰু। দীপিকাত গ'লগৈ, ৰাতিপুৱা পৰা দেখাই নাই। এই তাই ডকুমেণ্ট অলপ উলিয়াবলৈ গৈছে কেফেত, লাগিব যে এপইণ্টমেণ্ট দিয়াৰ সময়ত কিবা কিবি ডকুমেণ্টছ লাগিব পাৰে যে। বছ চাহ পানী অকণ খাওঁ খাওঁ লাগিছে, বনাই আনগৈচোন যা। অঁ পেহী, মই বনাওঁগৈ ৰ'ব, দুইজনীলৈকে বনাই আনোগৈ। ভাল দিন আহিব আৰু, এতিয়া ছোৱালীকেইজনী চাকৰিকেইটা হ'ল যেতিয়া। চিন্তা নাই আৰু, এতিয়া ছোৱালীকেইজনী নিজৰ নিজৰ ভৰিৰ ওপৰত থিয় দিলে যেতিয়া। বৰ ফুটনি হৈছে বিপি লিপি মাৰ পৰা ছোৱালীকেইজনী চাকৰি হ'লত। হেলাক বুলি দৰা দেখাবলৈ গ'লো আৰু অপমান কৰিহে পঠিয়ালে একদম। কি হ'লো আপোনাৰ ইমান ভূৰ ভৰাই আছে যে? হ'বলৈ আৰু কিটো আছে, দীপি লিপিহঁতৰ কাৰণে দৰা দেখাবলৈ গৈছিলোঁ। আমাৰ হেৰি কি বুলি কয় দাদাৰ ল'ৰাকেইটালৈকে বোলো সেই বিয়াখন পতাই দিওঁ, চাকৰিও পালে সুধিবলৈ গৈছিলোঁ। মাকে যিখনে কৈছে আৰু অপমানিত কৰিহে পঠিয়ালে মোক। ক'বই আকৌ, আপুনি আগতে সিহঁতৰ ঘৰলৈ নেযায়ে, মোকো যাবলৈ নিদিয়ে, এতিয়া চাকৰি পালত এতিয়া তেনেকৈ গৈ আৰু দৰা দেখালে গালি খাবই লাগিব আপুনি। তুমিও খংটো তোলাই নল'বা দেই, মোক খঙেই উঠি যায়। জানো পাই আপুনিহে জানে আৰু দেই, এইবোৰ কিনো কৰি থাকে। যোনঘৰ মানুহলৈ কেতিয়াও ভৰি দিবলৈকে নাযায় দুখীয়া বুলি হাঁহে, সেইঘৰ মানুহে আকৌ এতিয়া চাকৰি পালতে গৈ পেলাই হেৰি কৰিলে মানুহে খং উঠিবই। বনশাক দুডাল মানকে বুটলি লওঁ পাই, বহুত দিন হ'ল বনশাক বুটলাই নাই। আমাৰ কোলাই চাকৰি পোৱাৰ পিছত যে সেই বনশাক খাবলৈ পাহৰিলে, মাছে মাংস খাই থকা হয়। আজি বোলো দোন বন কেইডালমানকে সেই বুটলি লৈ যাওঁ, খালে ভাল, পেটৰ কাৰণেও ভাল, তাৰপিছতে হেৰি বহুত কাৰণে ভাল পায় দোন বনটো। সেইখাতি বোলো দোন বনকে লৈ যাওঁ, আলুৰ লগত ভাজিব লাগিব। আজি আকৌ জমনি নহয় আৰু, ৰাতিপুৱাই ৰাতিপুৱাই হেৰি মোলে কমলিকা বাইদেউ ফোন কৰিছে নহয়, তাৰপিছতে কৈছে কি বোলে হেৰি এই ছোৱালীকেইজনীক বোলে আকৌ এবাৰ সুধি চাবিচোন বোলে লক পকালে, মই ভাবিছোঁ আৰু এতিয়া বোলে চাকৰি পালে যে। মই দিদো নহয় ভেদ ভেদকৈ হাঁহি বোলো, হয়নে বোলো এতিয়া ছোৱালী নিব পৰা হৈ গ'ল বোলো, আগতে হেনো এই ইমান বোলো বেয়া বেয়াকৈ কৈ পেলাই নিবলো, এতিয়া বোলো লাজ লাগিব লাগিছিলে আপোনাৰ বুলি সেইবুলি ক'লো। মানুহবোৰ আকৌ কিছু আকৌ দেই চাকৰি বুলি গম পালে, আৰু যেনেকুৱাই নহওক ছোৱালীজনী নিবই, মানে পইচাকেইটা নিব আকৌ ছোৱালীজনীনো কি আৰু ধন, ধনৰ গছ এজোপা নিম বুলি ভাবে। কেলেই যে এনেকুৱা হ'ল আৰু মানুহখন, পইচা বুলি ক'লে মৰি যাব আৰু। মই আকৌ সেই মানুহজনী কেনেকুৱা সেইটোহে চাওঁ পাই, দীপি লিপি কিন্তু মই ভাল ছোৱালী দেখিছিলোঁ, স্বভাৱে চৰিত্ৰই পঢ়াটো চোকা চাকৰি পাইছে এতিয়া, মই আকৌ মানুহ চিনি পাওঁ, সেইখাতিৰেহে দেখাইছিলোঁ নিজৰ বুলিকে। তেতিয়া আকৌ সেই ইজেক্ট মাৰি পেলাই এতিয়া চাকৰিকেইটা দেখি ধনকেইটা দেখি পেলাই সেই ছোৱালীকেইজনী নিবলৈ মন। আৰু কি ক'লে ফেচ টু ফেচ কথা কওঁ দেই, এইবোৰ লোক ঢাক নাই আৰু, এইবোৰ লোভিয়া মানুহ, পইচা লোভিয়া মানুহৰ একো মূল্য নাই, পইচাহে মূল্য দেখে, বেয়া কথা বেয়া কথা। বন্ধুসকল, এই বনশাক বুটলিবলৈ আহিলোঁ পাই, আজি বোলো বনশাক কেইডালমানকে খাওঁগৈ, খালে ভালো। আপোনালোকৰ কেনেকুৱা বাৰু, এফালে পূজাও পালেহি নহয়, পূজাৰ প্ৰস্তুতি কেনেকুৱা বাৰু আপোনালোকে জনাবচোন। পূজা কাপোৰ চাপোৰ কিনিলে নাই? মই কাইলৈহে কিনিমগৈ আৰু। এই খানাটো আজি এইখিনিতে সামৰিছোঁ আৰু, যদিহে ভাল পাইছে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু ইয়াৰ পিছৰ খণ্ডবোৰত কি হ'লগৈ, দীপি লিপিৰ জীৱনটো কি হয়গৈ চাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা